পবন পদ্মরেণু সুভাষিত সমুদাৰ ভূম জড়িত নহয়নে নহয়নে মন সখী সখী সঁচাকৈ অপূৰ্ব আমাৰ এই ৰাজ পৱন কিন্তু সখী চোৱাচোন সৌ যে দেখিছা সৰোবৰ ব'লা তাত মোৰ স্নান কৰিবৰ বাবে বৰ মন গৈছে ব'লা সখী দুয়ো স্নান কৰোঁতে শীতল জলত কিন্তু সখী কিন্তু নানিলো যে অন্য বস্তু আমাৰ লগত তেনেস্থলত সখী স্নান সমাপন কৰাৰ পাছত আমি কি বস্তু পৰিধান কৰিম সখী সিজোৱা বস্তুৱে জানো আমাৰ দেহৰ প্ৰত্যাৱৰ্তন সম্ভৱ সখী সখী কোৱা তুমি যেন তেনেই কৰি সখী বস্ত্ৰ নানিলো বুলি এই সুন্দৰ আবেলিটো কি আমি উপভোগ নকৰাকৈ থাকিম সখী সখী তুমি কি ক'ব বিচাৰিছা সখী কোৱা কি ক'ব বিচাৰিছা চোৱাচোন সখী চোৱা চাৰিওফালে জনশূন্য আৰু এই সময়ত কোনো পুৰুষো ইয়াত নঘটি আগমন তাৰমানে সখী ব'লা দুয়ো বিবসনা হৈ কেলি কৰোঁতে শীতল জলত সখী তুমি বাৰু কেনে দেখা ব'লা সখী তোমাৰ আৰু মোৰ বাহিৰে অন্য কোনো নাই এই স্থানত গতিকে সখী বস্ত্ৰ থৈ সৰোবৰৰ তীৰত সখী জলকেৰি কৰোঁ ব'লা নিৰ্মল জলতে ব'লা সখী ব'লা আহা সখী ব'লা আনন্দিত
হর মহাদেব হর হর মহাদেব হর হর মহাদেব হকে সর্বনা হল হকে হওয়া মো বাগাহত ভাহি আহিছে হৰগৰি আহিছে বিক্ষোভ বাহনে আমাক যদি এনে অৱস্থাত দেখে বৰ ডাঙৰ কথা হ'ব হকে গতিকে উঠা হকে বস্ত্ৰ পৰিধান কৰা উঠা হকে বস্ত্ৰ পৰিধান কৰা অনার্যের কন্যাই পরিধান করে মরে বস্ত্র নাই এই বস্ত্র মই করে বিনো করে পরিধান মই যে কি করো নাই হো যে পুরারটি মই কঞ্জিক বিশ্রাম লও হর হর মহাদেব হকি দেৱযানী হকি কলৈ গলা হকি ওলাই আহা হকি হৰগৰি গুচি গ'ল আপোন স্থানে আমিও যাওঁ নিচালৈ ওলাই আহা হকি কেনি গ'লা দেৱযানী সখী বুলি তই মোক নকৰিবি সম্বোধন অনাৰ্য কন্যা হৈ পৰিধান কৰি তই আৰ্য কন্যাৰ বস্ত্ৰ মই যে কি বস্ত্ৰ কৰি পৰিধান এয়া তুমি কি কৰিছা সখী মই তোমাৰ বস্ত্ৰ কৰিলো পৰিধান সখী মই তোমাৰ বস্ত্ৰ কৰিলো পৰিধান কিন্তু সখী মই জানিব যে এয়া ভুল কাম কৰা নাছিলো তুমি বেয়া নাপাবা সখী তুমি বেয়া নাপাবা বেয়া নাপাম সখী অনাৰ্য কন্যা হৈ পৰিধান কৰি তই মোৰ বস্ত্ৰ দেৱযানী জানো মোৰ পিতৃ কোন দেৱযানী মোৰ পিতৃয়ে এই দৈত্যকুলৰ গুৰু দেৱযানী খবৰে পূজ্য আৰাধ্য দেৱ আৰু সেই কন্যাৰ বস্ত্ৰ তই পৰিধান কৰি অকহনীয় অপৰাধ কৰি বোলে তইৰে বৰ দেৱযানী স্তব্ধ হোৱা দেৱযানী এনেহেন সেইনি বাক্য তুমি নকৰিবা উচ্চাৰণ সখী বুলি গুৰুপুত্ৰী বুলি মই ধৈৰ্য ধৰি আছো অতপৰে আৰু ধৈৰ্য নধৰি মই কি কৰিবি হেৰে অসভ্য বৰ্বৰ নিৰাজী ব্ৰাহ্মণে যি ব্ৰাহ্মণৰ পদক সেৱা কৰাই তহঁতৰ ধৰ্ম দেৱযানী তাকে লৈ তহঁতৰ সিমান অহংকাৰ দেৱযানী তোৰ সেই পপীয়া মুখত মই শতবাৰ কৰোঁ প্ৰজাঘাত আঁতৰ হৈ যা তই মোৰ সন্মুখৰ পৰা জয় ব্ৰাহ্মণী কোলত ধৰি কথা নকবি উচ্চ বৰ্ণৰ এই ব্যৱহাৰ শৰ্মিষ্ঠ
মই জানো ভালদৰে তহঁতে কেনেকে জীৱন ধাৰণ কৰ হাকি ফুকা কৰি আনক ঠগি খাওঁতেনে তহঁতৰ জীৱন গ'ল যিদিনা স্বাৰ্থ বৃদ্ধি একো নাথাকে সেইদিনা লঘোণে মৰাৰ ভয়তে তোৰ পিতৃ আমাৰ গৃহৰ পৰা ভিক্ষা নকৰিলে নহয় আৰু তই মোৰ পিতৃদেৱক তিৰস্কাৰ কৰ পামৰি বিখাসিনী ভাবিছা তই যি বস্ত্ৰৰ বাবে আজি তই মোক কৰিছ অহংকাৰ ক'ত পাইছ সেই বস্ত্ৰ তোৰ পিতৃ আমাৰ গৃহৰ পৰা ভিক্ষা কৰি অনা বস্ত্ৰ আৰু তই মোৰ পিতৃক তিৰস্কাৰ কৰ দেৱজনী তোৰ ইমান সাহস তই মোৰ পিতৃক কৰিছ অপমান দেৱজনী সিয়াৰ শাস্তি আজি তোক মই বিহিম দেৱজনী দেৱজনী তোৰ দৰে পাখণ্ডী ব্ৰাহ্মণী সংগ মোৰ নাই প্ৰয়োজন খুলি দিওঁ মই তোৰ বস্ত্ৰ মই নিজৰ বস্ত্ৰ কৰো পৰিধানে ৰক্ষা কৰা এটি সুন্দর হরিণর সন্ধান কৰি উপস্থিত হলহি এই অচিন স্থান
ভাবিছিলোঁ জীৱনতে ধৰি সেই সুন্দৰ হৰিণ উপভোগ কৰি সৌন্দৰ্যতাৰ নিকটৰ পৰা পুনশ্চৰ মেলি দিম এই অৰণ্যৰ মাজত। ৰক্ষা কৰা কিন্তু কিন্তু খন্তকতে হেৰাল মোৰ কল্পনা মনৰ মোৰ ৰক্ষা কৰা চক্ষুৰ অলক্ষিতে মোৰ চক্ষুৰ অলক্ষিতে কেনেনো হেৰাল সেই সুন্দৰ হৰিণ। পিতা অন্যহাতে পিয়াহত মোৰ প্ৰাণ যাই যায়। ৰক্ষা কৰা হয়তো বা পাব পাৰো জলৰ সন্ধান। ৰক্ষা কৰা ৰক্ষা কৰা পিতা এয়া ৰক্ষা কৰা এয়া এয়া কি শুনিছো মই? কোনোবা অবলা নাৰীৰ কাতৰ কণ্ঠস্বৰ, ৰক্ষা কৰা কিন্তু ধৰিব পৰা নাই মই তাৰ শব্দৰ উৎস। ৰক্ষা কৰা নে কোনোবা মায়াবী ৰাক্ষসীৰ মায়াৰ চালনা। ৰক্ষা কৰা ৰক্ষা কৰা সেয়া সেয়া পুনশ্চৰ সেই একেই কাতৰ কণ্ঠস্বৰ। নিশ্চিতভাৱে কোনোবা অবলা নাৰী পৰিছে বিপদ। বাৰু ৰক্ষা যাওক পাহি ৰক্ষা কৰা পিতা ৰক্ষা কৰা এয়া কোনোবা মায়াবী ৰাক্ষসীৰ মায়াৰ চালনা। কৰা বাৰু মই আৰু অলপ যাওক পাহি। ৰক্ষা কৰা ৰক্ষা কৰা কোন তুমি? দেৱী কিম্বা মানৱী নে কোনোবা মায়াবী ৰাক্ষসী? কিয় তুমি পৰি আছে এনেদৰে বিবেচনা হৈ গৰ্তৰ ভিতৰে? মানৱী ৰাক্ষসী মই কোনো নহওঁ তিনি খোজ খাই মই এই কথা কৰিছো স্বীকাৰ। মই দৈত্যগুৰু শুক্ৰাচাৰ্যৰ একমাত্ৰ যোগিতা। মই দেৱযানী। দেৱযানী? ৰক্ষা কৰা দেৱী তুমি কোনো চিন্তা নকৰিবা দেৱী। মোৰ বস্তু হ'ব দেৱী, তুমি কোনো চিন্তা নকৰিবা দেৱী। ৰবা দেৱী। লোৱা দেৱী, এয়া মোৰ অংগবস্ত্ৰ। এই অংগবস্ত্ৰৰে তোমাৰ লজ্জা কৰা নিবাৰণ। লোৱা দেৱী, লোৱা। হে ৰাজন, এই বস্তুৰে মই মোৰ লজ্জা কৰিলো নিবাৰণ। এতিয়া উদ্ধাৰ কৰা মোক এই গতৰ ভিতৰৰ পৰা। হ'ব দেৱী, তাৰ বাবে তুমি অলপ চিন্তা নকৰিবা দেৱী। ৰবা দেৱী, তোমাৰ এখনি হস্ত মোলৈ সম্প্ৰসাৰিত কৰা দেৱী। দিয়া দেৱী, দিয়া ধৰা দেৱী।
শত সহস্ৰ প্ৰণিপাত কৰিব গ্ৰহণ। হ'ব দেৱী এতিয়া কোৱা সৰ্বিশেষ কিয় তুমি এনেদৰে গৰ্তৰ ভিতৰত পৰি আছিলা দেৱী কোৱা দেৱী কোৱা ৰাজন আহিছিলোঁ মই সখী শৰ্মিষ্ঠাৰ কমে এই ৰাজ উপবনৰ দিকে দৰ্শন কৰি উপবনৰে নান্দনিক দৃশ্য ভুল গ'লো কৰ্তব্যটো নিজৰ আৰু দুই গ'লো সৰোবৰত কেৰি কৰিবৰ বাবে তেনেতে শুনিলোঁ সৌ আকাশ মাৰ্গত হৰ ধ্বনি সেই ধ্বনি শুনাৰ লগে লগে সখী শৰ্মিষ্ঠাই পাৰলৈ আহি মোৰ বস্ত্ৰ কৰিলে পৰিধান যাৰ বাবে কত বাক্য কৰিলোঁ পৰুষ মই সখী শৰ্মিষ্ঠাক যাৰ কাৰণে শৰ্মিষ্ঠাই মোক অপমান কৰি নিক্ষেপ কৰিলে গতৰ ভিতৰে কন্দন নকৰিবা দেৱী ভাগ্যৰে লিখন বুলি সহ্য কৰা অসীম ধৈৰ্যৰে বাৰু দেৱী যোৱা এতিয়া তুমি আপোন নিবাসে ময়ো যাওঁ দেৱী আপোন স্থানে ৰাজন সেই বীৰবৰ দেৱী দিয়ক আপোনাৰ সত্য পৰিচয় দেৱী শুনা তেন্তে আমাৰ সত্য পৰিচয় চক্ৰৱৰ্তী ৰাজা নহুকৰ পুত্ৰ আমি যজাতি নিপতি মৃগৰ সন্ধানে পালোহি ঠাই হয়তোবা মৃগৰূপে বিধাতাই তোমাক উদ্ধাৰৰ হেতু আনিলে ঠাই ৰাজন বাৰু দেৱী আমি এতিয়া বিদায়হে মাগিছো ৰাজন দেৱী বিধাতাই কেৱল মৃগৰ সন্ধানত মোক উদ্ধাৰ কৰিবৰ বাবে তোমাক ইয়ালৈ পঠিওৱা নাই বিধাতাৰ নিশ্চয় আছে ইয়াতে মহৎ উদ্দেশ্য দেৱী তোমাৰ কথা মোৰ বোধগম্য হোৱা নাই দেৱী সেই ৰাজন দেৱী যিদৰে আগবঢ়াই দিছিলা তোমাৰ সেই হাত মোক ধৰিবৰ বাবে পুনৰ মই বিচাৰো তোমাৰে মৰমৰ মিঠা শিহৰণ দেৱী তোমাৰ কথাৰ অৰ্থ মই বুজিব পৰা নাই দেৱী ৰাজন মই বিচাৰো ৰাজন আপুনি মোক বিবাহ পাশত আবদ্ধ কৰাওক এয়া তুমি কি কৈছা দেৱী ৰাজন আছানে তুমি প্ৰকৃতাস্থ হৈ বুজিছো দেৱী মই সকলো বুজিছো সমস্ত হাতে পাই তুমি মৰ্মঘাতী অপৰাধ তুমি বিস্মিত হলা দেৱী বাৰু দেৱী মই খন্তেককে কৰিছো অপেক্ষা ৰাজন তুমি প্ৰকৃতাস্থ হোৱা দেৱী ৰাজন তুমি প্ৰকৃতাস্থ হোৱা ৰাজন দেৱী মই বিস্মিত হোৱা নাই স্বজ্ঞানে মই এই কথা পৰিছো প্ৰকাশ কৰিবানে এই দেৱযানীক তুমি পত্নী ৰূপে গ্ৰহণ কোৱা ৰাজন কোৱা দেৱী তুমি কি কৈছা দেৱী ৰাজন এনে কথা কৈ তুমি মই তোমাৰ জীৱনৰ সকলো কথা জানিছো দেৱী ৰাজন কিন্তু দেৱী তোমাক বিবাহ কৰাই নোৱাৰো কৰিব নাখায়ো শ্ৰীজক মানে নহুক নন্দনে ৰাজন দেৱী আছে মোৰ কপালত বৃহস্পতি সুতৰ এক ব্ৰহ্ম অভিশাপ যি অভিশাপৰ বাবে এই জন্মত মই স্বামী ৰূপে নাপাম কোনো ব্ৰাহ্মণ কুলৰ যুৱকক সেইকাৰণে ৰাজা
রাখা মোর প্রাণ গ্রহণ করে এই দেবযানীক তুমি পত্নী স্বরূপে। দেবী, ব্রাহ্মণ কন্যা তুমি, রাজন, ব্রাহ্মণ কন্যাক বিবাহ করাই রাজন, এনে অক্ষমণি অপরাধ করিব নোৱাৰো মই এই যজাতিয়ে। রাজন, দেবী, এখনো রাজন, দেবী, এখনো অপরাধী নহয়। ক্ষত্ৰিয় আৰু ব্ৰাহ্মণৰ বিবাহ অসম্ভৱ। এই কাৰ্য হোৱা নাই কদাপিতো এই সমাজত। কিন্তু মই স্ব ইচ্ছাৰে আপোনাক স্বামীৰূপে পাব খোজো। যদি আপুনি মোক গ্ৰহণ নকৰে তেনেহ'লে আপোনাৰ কাৰ্যটোতে মই মৰি দিম বিসৰ্জন। মই মৰিতে পাপ দেখা দিও বিসৰ্জন। ক্ষান্ত হোৱা দেৱী, ক্ষান্ত হোৱা। এনে পাপ কাশ্য কথা তুমি ভুলতো নকৰিবা উচ্চাৰণ। যদিও দেৱী ব্ৰাহ্মণৰ সৈতে ক্ষত্ৰিয় বিবাহৰ নাই পৰম্পৰা, তথাপিতো দেৱী তোমাক উদ্ধাৰৰ বাবে ভংগ কৰি সেই পুৰাতন পৰম্পৰা ৰাজন, ৰক্ষা কৰিম দেৱী, ৰক্ষা কৰিম দেৱী মই মানৱ ধৰ্ম। এবে যোৱাটো ৰাজন, নিস্তপবনে আলোচনা কৰি তোমাৰ বৃত্তি ঘোকরা শস্য হমে কতকে পথাবা আবার আইছে রাজন, পত্ত পালেই তোমার রাজন, পত্ত পালেই তোমার শুভ দিন শুভক্ষণ চাই বর বেখেরে উপস্থিত হব যজাতি নিপতি তোমার তপবনে। পানি গ্রহণ করি শুক্রতনয়া এনে অখবরিণ বিবাহর অভূতপূর্ব মিলন নিশ্চয় ঘটিব কি দেয়া। রাজন, যোৱা তুমি এবে আপন স্থানে রাজন, ময়ো ঘূৰি যাওঁ নিজ আৱতে। রাজন, বিদায় বিদায় এই ক্ষণৰ বাবে। পিতা, পিতা, পিতা।